এতিয়া পেজ নাম্বাৰ 189 8 নম্বৰ কোৱেশ্চনটো আমি আলোচনা কৰিম কি দিয়া আছে এখন গাড়ীৰ চকাৰ ব্যাস 98 সেন্টিমিটাৰ চকাটো 300 পাক ঘূৰিলে কিমান দূৰ বাট অতিক্ৰম কৰিব নিৰ্ণয় কৰা সো আমাক ব্যাস দিয়া আছে চকাৰ ব্যাস দিয়া আছে আমি কি কৰিলাম ব্যাসৰ পৰা আমি ব্যাসাৰ্ধ উলিয়াই ল'ব পাৰিম গতিকে আমি চকাৰ ব্যাসাৰ্ধ উলিয়াই লম ব্যাসাৰ্ধ কি হ'ব এই ব্যাসৰ আধা হৈ যাব ঠিক আছে ব্যাসৰ আধা ব্যাসাৰ্ধ তাৰ পিছত আমি কি কৰিম আমি পৰিধি উলিয়াম পৰিধি যেটো আমাৰ 2r আছিলে সেই ক্ষেত্ৰত আমি পৰিধি উলিয়াম পৰিধি উলিয়াই আমি যেটো উত্তৰ পাম তাৰ পিছত আমি উলিয়াব পাৰিম সেই এনসাৰটোৰ পৰা আমি উলিয়াব পাৰিম যে 300 পাক ঘূৰিলে কিমান বাট অতিক্ৰম কৰিব তাৰ পিছত আমি উলিয়াব পাৰিম ঠিক আছে আমি কৰি চাও বাৰু চকাৰ ব্যাস কিমান 98 সেন্টিমিটাৰ আমাক দিয়া আছিল যেটো আমাক ব্যাস দিয়া আছে এই ব্যাসৰ পৰা আমি কি উলিয়াব পাৰিম ব্যাসাৰ্ধ আমি উলিয়াই ল'ব পাৰিম কিমান হ'ব আমাৰ ব্যাসৰ আধা ব্যাসাৰ্ধ গতিকে আমাৰ 98 আছে ব্যাস 98 ৰ আধা কি হ'ব 49 তোমালোকে যোগ কৰি চোৱা কিমান পাবা 98 পাবা এই 2 গুণ দিয়াচোন 9 গুণ 18 8 হাতে 1 4 গুণ 4 4 গুণ 8 হাতৰ 1 টো যোগ কৰিলে 9 98 ঠিক আছে গতিকে আমি ব্যাসাৰ্ধ পাই গলো 49 এতিয়া আমি কি উলিয়াব পাৰিম চকাৰ পৰিধি আমি উলিয়াই ল'ব পাৰিম 2r এতিয়া 2 পূৰণ r ৰ মান কিমান 7 ভাগৰ 22 পূৰণ এটো r হল কিমান মানে r এটো r মানে হল ব্যাসাৰ্ধ ঠিক আছে ব্যাসাৰ্ধ কিমান পালো আমি 49 সেন্টিমিটাৰ এতিয়া আমি এই 7 টোৰে আমি 49 ক কটাকটি কৰিব পাৰিম কিমান বাৰ যাব 7 বাৰ যাব 7 7 গুণ 49 এতিয়া আমাৰ কিমান ৰল 2 পূৰণ 22 পূৰণ 7 সেন্টিমিটাৰ এটা 2 পূৰণ 22 কৰিলে 44 পূৰণ 7 সেন্টিমিটাৰ 44 ৰ লগত 7 পূৰণ কৰিলে কিমান 308 সেন্টিমিটাৰ ঠিক আছে তাৰ মানে আমি চকাৰ পৰিধি কিমান পালো 308 সেন্টিমিটাৰ এতিয়া আমি কি কৰিব পাৰিম যে চকাটোৱে 300 পাক ঘূৰিলে অতিক্ৰম কিমান কৰিব সেইটো আমি উলিয়াব পাৰিম কি কৰিম 308 সেন্টিমিটাৰৰ লগত মানে চকাৰ পৰিধিৰ লগত আমি কিমান পাক 3 পাক এই 300 পাক এই 300 টো আমি কি কৰিম পূৰণ কৰি দিম কৰিলে আমি উত্তৰটো কিমান পাম 92400 সেন্টিমিটাৰ যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশন তোমালোকে পোন প্ৰথমে পাবা এতিয়া আমি চাম 9 নম্বৰটো বৃত্তাকৃতি বাগিচা এখনৰ চাৰিওপিনে জেওৰা দিওতে মুঠতে 2640 টকা খৰচ হ'ল প্ৰতি মিটাৰ জেওৰাৰ খৰচ 28 টকা হলে বাগিচাখনৰ পৰিধি কিমান মিটাৰ উলিওৱা সো আমাক দিয়া আছে কি যে চাৰিওপিনে জেওৰা দিওতে খৰচ হয় কিমান 2640 টকা আৰু প্ৰতি মিটাৰ জেওৰাৰ কিমান টকা 28 টকা হলে আমি কি উলিয়াব লাগিব পৰিধি উলিয়াব লাগিব বাগিচাখনৰ পৰিধি সো বাগিচাখনৰ পৰিধি উলিয়াবৰ কাৰণে আমি কি কৰি দিম আমি এই 2640 ক 28 এৰে যেতিয়া আমি হৰণ কৰি দিম তেতিয়া আমি পৰিধি পাই যাম ঠিক আছে সো আমাক প্ৰশ্নটো দিয়া আছিল যে বাগিচাখনৰ জেওৰা দিওতে খৰচ হয় কিমান টকা 2640 টকা প্ৰতি মিটাৰ জেওৰাত খৰচ হয় কিমান 28 টকা গতিকে বাগিচাখনৰ পৰিধি উলিয়াব লাগিলে আমি কি কৰিম গোটেই বাগিচাখনত জেওৰা দিওতে যিমান খৰচ কৰিছে সেই খৰচটো হৰণ কৰিম কি হেৰে প্ৰতি মিটাৰ খৰচটোৰে আমি হৰণ কৰিম গতিকে চোৱা 2640 ক 28 এ হৰণ কৰিলো কিমান পাম 94.29 মিটাৰ এটা 10 নম্বৰ কোৱেশ্চনটো 10 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ কাগজ এটুকুৰাৰ পৰা 4 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ কাগজ এটুকুৰা কাটি পেলাই দিয়া হ'ল কাটি পেলোৱা টুকুৰাটোৰ পৰিধি প্ৰথম কাগজ টুকুৰাৰ পৰিধিতকৈ কিমান সৰু প্ৰথম কাগজৰ টুকুৰাটো আমি কি উলিয়াইলাম যে আমাক ব্যাসাৰ্ধ দিয়া আছে কিমান 10 সেন্টিমিটাৰ গতিকে আমি কি উলিয়াইলাম পৰিধি আমি উলিয়াইলাম তাৰ পিছত কি কৰিম তাৰ পিছত আমি এই যেটো কাটি লোৱা কাগজৰ টুকুৰাটো আছে সেই টুকুৰাটোৰ আমি পৰিধি উলিয়াই আমি প্ৰথম আৰু কাটি পেলোৱা টুকুৰাটোৰ পৰা আমি কি কোনটো সৰু কোনটো ডাঙৰ আমি উলিয়াব পাৰিম ঠিক আছে প্ৰথমতে আমি উলিয়াই লম যে প্ৰথম কাগজৰ টুকুৰাৰ পৰিধি ব্যাসাৰ্ধ দিয়া আছে ব্যাসাৰ্ধৰ পৰা পৰিধি উলিয়াই লম তো দিয়া আছিল প্ৰশ্নটো যে প্ৰথম কাগজ টুকুৰাৰ ব্যাসাৰ্ধ 10 সেন্টিমিটাৰ যে ব্যাসাৰ্ধ 10 সেন্টিমিটাৰ এতিয়া আমি কি উলিয়াই লম সেই প্ৰথম কাগজ টুকুৰাৰ পৰিধি আমি উলিয়াই লম পৰিধি উলিওৱাৰ সূত্ৰটো এতিয়া চোৱা 2 পূৰণ r ৰ মান কিমান 7 ভাগৰ 22 পূৰণ r মানে ব্যাসাৰ্ধ কিমান আছে এটো
এইটো ব্যাসাৰ্ধ হা এইটো আমি এনেকৈ এইটো r বুলি জানো গতিকে r ৰ মান কিমান 10 সেন্টিমিটাৰ এতিয়া কি কৰিলো এই গোটেইকেইটা ওপৰত আছে ঠিক আছে 22 টো এনেকৈ ওপৰত আছে 2 টো আমাৰ ওপৰতে আছে আৰু 10 টো আমাৰ ওপৰত কাৰণ ইয়াতে একো নাই মানে আমি এটা এটা আছে বুলি আমি বুজো ঠিক আছে ইয়াতে এটা আছে ইয়াৰ তলত এটা আছে আমি বুজো গতিকে এইকেইটা আমাৰ ওপৰৰ হৈ গল গতিকে 2 পূৰণ 22 পূৰণ 10 আৰু হৰণ 7 এতিয়া এইকেইটা পূৰণ কৰি আমি কিমান পাম 440 440 ক 7 ৰে হৰণ কৰি কিমান পাম 62.86 সেন্টিমিটাৰ এতিয়া চোৱা এতিয়া আমি কি উলিয়াম যে কাটি পেলোৱা কাগজ টুকুৰাৰ পৰিধি উলিয়াম আমাক দিয়া আছিল ব্যাসাৰ্ধ কিমান 4 সেন্টিমিটাৰ দিয়া আছিল গতিকে কাটি পেলোৱা কাগজ টুকুৰাৰ পৰিধি কিমান হ'ব পৰিধিৰ সূত্ৰটোৱে লিখিলো ঠিক আছে 2 পাই r এতিয়া আমি কি কৰিম 2 পূৰণ পাইৰ মান কিমান আছে 7/22 পূৰণ r মানে হল ব্যাসাৰ্ধ কিমান দিয়া আছে 4 সেন্টিমিটাৰ 4 সেন্টিমিটাৰ লিখিলো এতিয়া চোৱা ইয়াতে আগৰটো নিচিনাকৈ ইয়াতে একো নাই মানে ইয়াতে এটা আছে ইয়াতে একো নাই মানে এটা আছে তাৰ মানে এই গুটেকিটা আমি কি কৰিম ওপৰতে পূৰণ কৰিম চোৱা 2 পূৰণ 22 পূৰণ 4 হৰণ 7 এটা 7 আছে গতিকে 7 এতিয়া এই কিটা পূৰণ কৰিলে কিমান পাম 176 ডিভাইড বাই 7 এতিয়া 176 ক 7 ৰে আমি ডিভাইড কৰিলে কিমান পাম 25.15 সেন্টিমিটাৰ তাৰ মানে আমি কি পালো কাটি পেলোৱা কাগজ টুকুৰাৰ পৰিধি আমি পালো 25.15 সেন্টিমিটাৰ এতিয়া আমি উলিয়াম চোৱা কাটি পেলোৱা টুকুৰাটোৰ পৰিধি প্ৰথম কাগজৰ টুকুৰাৰ পৰিধিতকৈ কিমান সৰু আমাক সুধিছিল নহয় কিমান সৰু হ'ব আমি এই 62.86 মানে প্ৰথম কাগজ টুকুৰাৰ যেটো পৰিধি পাইছিলো সেই পৰিধিৰ পৰা যেটো আমি কাটি পেলোৱা কাগজৰ পৰিধি পালো এইটো আমি বিয়োগ কৰি দিম দিলে আমি কিমান পাম 47.71 সেন্টিমিটাৰ মানে 47.71 সেন্টিমিটাৰ সৰু